আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ এটা মই নতুন ৰেচিপি লৈ আহিছোঁ ৰেচিপিটো হৈছে এই অৰিঅ' বিস্কুট দি মই আজি আপোনালোকক কেক বনাই দেখুৱাম আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো খুবেই ভাল লাগিব আৰু মোৰ ৰেচিপিটো আপোনালোকে সম্পূৰ্ণকৈ চাব এনেকৈ মই অৰিঅ' বিস্কুট লৈ লৈছোঁ আজি মই এই অৰিঅ' বিস্কুট কেক বনাম মই এই কেকটো গেছত নবনাওঁ আজি মই এনেকৈ আপোনালোকক বনাই দেখুৱাম এনেকৈ মই অৰিঅ' বিস্কুট লৈ লৈছোঁ 5 পেকেট আৰু এনেকৈ বগা ক্ৰীম থকা পেকেটটো লৈ লৈছোঁ এতিয়া মই এখিনি এৰুৱাই লম ইয়াৰ ওপৰৰ এখিনি মই এৰুৱাই বিস্কুট কিটা উলিয়াই লম এনেকৈ মই বিস্কুট কিটা উলিয়াই ললো আৰু ইয়াৰ ভিতৰত যিখিনি ক্ৰীম আছে এনেকৈ মই ক্ৰীমখিনি সাইডত উলিয়াই থৈ দিম এনেকৈ মই গুটে ক্ৰীমখিনি উলিয়াই লম বিস্কুটৰ পৰা এনেকৈ গুটে ক্ৰীমখিনি মই বিস্কুটৰ পৰা উলিয়াই ললো আৰু মই এতিয়া এনেকৈ মিক্সি এটা জাৰ লৈ লৈছোঁ আৰু মই এই মিক্সি জাৰত বিস্কুটখিনি মই এনেকৈ ভাঙি ভাঙি দিম আৰু দি মই এখিনি ধুনিয়াকৈ পেষ্ট কৰি লম একদম খুব ভাল এটা ৰেচিপি বেছি সময় দৰকাৰ নাই কম সময়ৰ ভিতৰতে এই ৰেচিপিটো আপোনালোকে বনাব পাৰিব বেছি কষ্টও নহয় আৰু বেছি দৰকাৰ নহয় বস্তুৰ এনেকৈ মই মিক্সিত ধুনিয়াকৈ গুৰি কৰি ললো আৰু মই এই ক্ৰীমখিনি এতিয়া অকমান সাইডত ৰাখি দিছোঁ অকমান পিছত এখিনি মই দেখুৱাই আছো আৰু মই এনেকৈ গাখীৰ লৈ লৈছোঁ ইয়াত মই বেছি বস্তু ব্যৱহাৰ নকৰো আৰু বিস্কুটত যেহেতু মিঠা থাকে মই ইয়াত চেনি ব্যৱহাৰ নকৰো আৰু মই এনেকৈ গাখীৰখিনি অকন দিম আৰু এখিনি টানকৈ মই এখিনি সানি লম এনেকৈ মই ধুনিয়াকৈ মিক্স কৰি লম গুটেখিনিও আৰু মই একো ইয়াত ব্যৱহাৰ নকৰো একদম সিম্পল এটো ৰেচিপি আপোনালোকে ধুনিয়াকৈ ঘৰত বনাব পাৰিব এনেকৈ মই ধুনিয়াকৈ এখিনি মিক্স কৰি ললো চাওক একদম ধুনিয়া টান হৈছে এনেকৈ হিচাপত আপোনালোকে লব হানি পেলাই আৰু গাখীৰ মোৰ বেছি ব্যৱহাৰ নহল এখিনিয়ে হল মানে অকনমান গাখীৰ ব্যৱহাৰ হৈছে আৰু গাখীৰ মই নৰমাল গাখীৰ লৈছো মানে গৰম গাখীৰ নহয় ঠাণ্ডা গাখীৰ আৰু মই এখিনি এটা সাইডত থৈ আছো এতিয়া মই এনেকৈ ক্ৰীমখিনি লৈ লৈছো ইয়াত মই অকনমান গাখীৰ লম দি পেলাই মই এতিয়া ক্ৰীমখিনি ধুনিয়াকৈ সানি লম এখিনিও মই এনেকৈ মই ক্ৰীমখিনি ধুনিয়াকৈ মিক্স কৰি ললো এতিয়া মই এখিনিও থৈ দিছো সাইডত আৰু মই এনেকৈ এটা পলিথিন লৈ লৈছো আপোনালোকে যিকোনো পলিথিন ল'ব পাৰিব এনেকৈ মই পলিথিনটো ভিতৰত এখিনি সুমুৱাই লৈছো এনেকৈ মই বেলনি এখন লৈ লৈছো বেলনিখনৰ ওপৰত পলিথিনটো এনেকৈ লৈ লৈছো বেলিব সুবিধাৰ কাৰণে আৰু মই এতিয়া এনেকৈ বেলনি বাৰি দি ধুনিয়াকৈ এখিনি মই বেলি লম সমানকৈ আৰু মোৰ এই ৰেচিপি বিলাক আপোনালোকৰ যদি চাই ভাল লাগে তেতিয়াহলে সাবস্ক্ৰাইব কৰি দিব আৰু লগতে এটা লাইক কৰি দিব আৰু যিসকল সদস্যই মোৰ এই ৰেচিপি সমূহ আগতে চাই আছে তেখেতসকলৰ কাৰণে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ এনেকৈ মই ধুনিয়াকৈ বেলি ললো আৰু মই এতিয়া এই পলিথিনখনৰ ওপৰখিনি মই এনেকৈ কাটি দিম এনেকৈ মই ধুনিয়াকৈ পলিথিনখিনি কাটি মই এনেকৈ উলিয়াই ললো কেকখিনি আৰু মই ইয়াৰ ওপৰত এতিয়া দি আছো এনেকৈ আগে যে ক্ৰীমখিনি মই ৰাখিছিলো এখিনি মই এতিয়া ইয়াৰ ওপৰত দি দিম এনেকৈ মই ক্ৰীমখিনি লৈ ললো ধুনিয়াকৈ মিক্স কৰি এতিয়া মই এনেকৈ অকনকৈ এখিনি মই ভাঁজ লগাই দিম গুটে পলিথিনৰ পৰা লাহে লাহে এনেকৈ মই ধুনিয়াকৈ গোল কৰি দিম এনেকৈ মই লাহে লাহে এখিনি মই ধুনিয়াকৈ মেৰাই দিম
এনেকে মই ধুনিয়া সম্পূৰ্ণকে মেৰিয়াই ললো চাওক দেখিবলৈ ধুনিয়া হৈছে আৰু মই এতিয়া পলিথিনেদি আকৌ এখিনি মই ধুনিয়াকে এনেকে ভাঁজ লগাই দিম আকৌ এখিনি মেৰিয়াই তাৰ পিছত মই এখিনি ফ্ৰিজত ৰাখি দিম 10 মিনিটৰ কাৰণে তেতিয়াহলে ধুনিয়াকে বস্তুটো টান হৈ যাব আৰু আপোনালোকক মই দেখুৱাম 10 মিনিটৰ পিছত মই আকৌ আপোনালোকৰ ওচৰলৈ আহিলো এনেকে মই ফ্ৰিজত ৰাখা কেকটো মই উলিয়াই আনিলো এনেকে মই পলিথিনৰ পৰা উলিয়াই লৈছো এনেকে উলিয়াই ললো আৰু কি ধুনিয়া এটা শাইনিং হৈছে দেখিবলৈ ধুনিয়া হৈছে এতিয়া মই এই কেকটো কাটি লম দেখিব ধুনিয়া হৈছে চাওক আৰু মই এনেকে ছুৰী দি কেকটো কাটি লম এনেকে মই কাটি আছো আৰু আপোনালোকৰ যেনেকুৱা পছন্দ হয় আপোনালোকে তেনেকে পছন্দ মতে আপোনালোকে কেকটো কাটিব পাৰিব একদম সিম্পল এটা ৰেচিপি আপোনালোকৰ ইচ্ছা মতে আপোনালোকে ধুনিয়াকে কাটিব পাৰিব আৰু কেকটো খাবলৈও খুব ভাল লাগে ইয়াত কোনো গেছৰ কোনো মই ব্যৱহাৰ কৰা নাই যেহেতু আপোনালোকেও ধুনিয়াকে এটো বনাব পাৰিব আৰু ল'ৰা ছোৱালীও খাই এই কেকটো খুব ভাল পাব একদম সিম্পল ৰেচিপি হয় মই এনেকে কাটি ললো মোৰ এই ৰেচিপিটো আপোনালোকৰ যদি ভাল লাগে তেতিয়াহলে এটা কমেন্ট কৰি জনাব আৰু এই ৰেচিপিটো ভাল লাগিলে এটা সাবস্ক্ৰাইব কৰি দিব লগতে এটা লাইক কৰি দিব